वेलकम टू दलगुरी सर। बिथां हिमंत विश्व शर्मा उदालगुरी मोनफैबाय। বিটিসি অঞ্চলত আমি খুরুজর পোহর আনবই লাগিব, এ আমার রাইজে সংকল্প লব লাগিব। বহুত হয়ে গেল 15টা বছর। ফাইনেন্স মিনিষ্টার, এডুকেশন মিনিষ্টার, মানে হেলথ মিনিষ্টার বিথং অনারেবল হিমন্ত বিশ্ব শর্মা ফ্রিডম এক্সপোর্ট খামনে ফ্রিডম ভিডিও বনাই লাগে জব্দ আছে বম্বা বিশ্ব। বিথং হিমন্ত বিশ্ব শর্মা উদালগুৰি মোনফৈবাই। গোবাং মানুষরা নাইগাছিল না। ধন্যবাদ।
পৰকটি সমষ্টিৰ পাৰ্টিৰ ৰাজেশ্বৰী বৰডাঙৰিয়ালে তেখেতক সম্ভাষণ জনাব। বসুমতাৰী ডাঙৰিয়া এবাৰ আমাৰ যোগদান কাৰ্যসূচী আছে, যোগদান কাৰ্যসূচী আছে। আমাৰ মাজত আজি যোগদানৰ বাবে আছে, উপস্থিত আছে সুনীল বসুমতাৰী। সুনীল বসুমতাৰী, আমাৰ মাজত প্ৰাক্তন বিধায়ক বাহাদুৰ বসুমতাৰীৰ পুহুপুত্ৰ। ভৈৰৱকুণ্ড পৰিষদীয় সমষ্টিৰ আজিৰ নিৰ্বাচনী প্ৰচাৰ সভাত উপস্থিত থকা আমাৰ সকলোৰে শ্ৰদ্ধাৰ আদৰৰ জনপ্ৰিয় নেতা, ভাৰতৰ ৰাজনৈতিক জগতখনৰ এক উজ্জ্বল নক্ষত্ৰ, ৰাজনৈতিক সুনীপন খনিকৰ, ভাৰতীয় জনতা পাৰ্টিৰ জ্যেষ্ঠ নেতা, নেডাৰ আহ্বায়ক, অসম চৰকাৰৰ বিত্ত, স্বাস্থ্য, লোককল্যাণ, শিক্ষা ইত্যাদি বিভাগৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা ৰাজ্যসভাৰ সাংসদ শ্ৰদ্ধেয় শ্ৰীযুত ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টিৰ সন্মানীয় সভাপতি কাৰ্তিক চন্দ্ৰ বড়ো ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সমিতিৰ অন্যতম সাধাৰণ সম্পাদক তথা সাংসদ তেজপুৰ লোকসভা সমষ্টিৰ শ্ৰীযুত পল্লৱ লোচন দাস ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ, ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য ভাৰতীয় জনতা পাৰ্টিৰ শান্তিয়াস কুজুৰ ডাঙৰীয়া, ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য দিগন্ত কলিতা ডাঙৰীয়া, উপস্থিত বৰচলা সমষ্টিৰ সন্মানীয় বিধায়ক, আমাৰ সকলোৰে প্ৰিয় নেতা গণেশ লিম্বু ডাঙৰীয়া, লগতে মঞ্চত উপস্থিত থকা ভাৰতীয় জনতা পাৰ্টিৰ সন্মানীয় জ্যেষ্ঠ নেতৃবৃন্দ, আমাৰ এই সমষ্টিৰ প্ৰাৰ্থী ভৈৰৱকুণ্ড পৰিষদীয় সমষ্টিৰ প্ৰাৰ্থী শ্ৰী বিদা বসুমতাৰী ডাঙৰীয়া, আমাৰ ধনশ্ৰী ভাৰত মাতা কি, ভাৰত মাতা কি, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ, হিমন্ত বিশ্ব শৰ্মা জিন্দাবাদ। গৰম পৰিছে নহয়, আপোনালোকৰ ফালে গৰম পৰিছে নেকি? না, ঠিকে আছে, ৰাতিপুৱা ভাত খাই অহা নাই উপায় নহয়, খাইছে নে নাই, খোৱা নাই, তথাপিতো বলটো আছে নহয় জানো? ঠিক আছে, মোৰ লগত একেলগে ক'ব, ভাৰত মাতা কি, ভাৰত মাতা কি, ভাৰত মাতা কি। মই অলপ আগতে ধনশিৰিত আছিলোঁ, তাতে প্ৰথমতে 80% ভাৰত মাতা জয় কৰিছে, 20% প্ৰথম কোৱা নাই, ৰাতিপুৱা খাই বৈ অহা নাছিল নেকি? তাৰপিছত ধুনীয়াকৈ ক'লে, ইয়াততো প্ৰথমতে আপোনালোকে ইমান সুন্দৰ কৰি ভাৰত মাতাক জয়গান দিলে, গতিকে বীৰদাও জিকা একদম 100% কনফাৰ্ম, তাত কোনো সন্দেহ নাই, আজি ওদালগুৰি ৰাইজে প্ৰমাণ কৰিছে। শ্ৰদ্ধাৰ ৰাইজ, আজি আমাৰ সভাত উপস্থিত মঙলদৈ লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ তথা ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া ডাঙৰীয়া, আমাৰ আটাইৰে শ্ৰদ্ধাৰ ৰাজ্যসভাৰ সাংসদ ভুৱনেশ্বৰ কলিতা ডাঙৰীয়া, তেজপুৰৰ সাংসদ পল্লৱলোচন দাস ডাঙৰীয়া, ওদালগুৰি জিলা ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি কাৰ্তিক বড়ো ডাঙৰীয়া, প্ৰাক্তন সাংসদ সন্তোষ কুজুৰ ডাঙৰীয়া, জিতু কিষাণ আমাৰ মাজত উপস্থিত ভাৰতীয় জনতা পাৰ্টিৰ জ্যেষ্ঠ নেতৃবৃন্দ, বিশেষকৈ আমাৰ
समष्टिर दलियों प्रार्थी बीरडाव बसुमतारी डांगरिया राजेश्वरी बाइदेउ डांगरियानी आरो मोर अतिके श्रद्धार आई मातृसकल युवक युवतीसकल आरो सेवार थली राइज पुन प्रथमे मैं आपोनालोकक बहुत बहुत धन्यवाद जनाइछो जे आजि ओडालगुरी इमान सुंदर सभा एखन भारतीय जनता पार्टी आपोनालोके अनुष्ठित करिसे मुकु निमंत्रण करिसे दुआखार कथा कुवार बाबे आरो आपोनालोकक देखिले अनुभव होय जेन आमी किबाटा बाबे आहारे बाट चाय आसु आमी कार आहात बाट चाय आसु आजि आमी बीटीसी प्रति बारे इलेक्शन होय इलेक्शन होय ইলেকশনের আগত সকলো জাতি জনগোষ্ঠীর কথা আমার বিপিএফর নেতা সকলে আহি কয় ইলেকশন যেতিয়া পার হয়ে যায় তার পিছত তেওলোকে সকলোরে কথা পাহৰি যায় বড়ো জনগোষ্ঠীর কথাও পাহৰি যায় গুৰখাৰ কথাও পাহৰি যায় অসমীয়া ভাষীর কথাও পাহৰি যায় তেওলোকে কারো কথা মনত নাৰাখে পোন্ধৰটা বছৰ মই ব্যক্তিগতভাৱে বিপিএফ দলক যিমান সমৰ্থন কৰিব লাগে সিমান সমৰ্থন কৰিছো আজি আমাৰ ইয়াত ভুবনেশ্বৰ কলিতা ডাঙৰী আছে কংগ্ৰেছৰ মঞ্চত থাকোতে কংগ্ৰেছৰ দলৰ পৰা আঁতৰি গৈও আমি এসময়ত বিপিএফ দলক সমৰ্থন কৰিছিলোঁ আৰু ভাৰতীয় জনতা পাৰ্টিৰ মঞ্চৰ পৰাও আমি বিপিএফ দলক অকুণ্ঠ সহায় সহযোগিতা আগবঢ়াইছিলোঁ কারণ আমি ভাবিছিলো যে হাগ্রামা মহিলারী ডাঙরিয়ার নেতৃত্বত বিটিসিখনে প্রাণ পাই উঠ সকলো জনগোষ্ঠীর সম মর্যাদা পাও আর বিটিসির উন্নয়নের একটা নতুন দিগন্ত রচনা হোক 1000 কোটি 1500 কোটি বছরত আমি রাজ্য সরকারে পুঁজির যোগান ধরো যাতে বিটিসি অঞ্চলের উন্নয়ন হয় কিন্তু ইলেকশন হয়ে যাওয়ার পিছত বহুত মানুষের চিনাকি আছে সকলে মোক হোয়াটসঅ্যাপ করে যে দাদা আমার এই অবস্থা মাটি এডোখর কিনিব নোৱাৰো মাটি এডোখর বিক্রি করব নোৱাৰো চাকরি কেটা কেনেকে হয় গমেই নাপাও কোনো ইন্টারভিউ নাই নিয়ম নাই ইমান টকা সরকারেরপ্রাহে একটা আসনি নাই আর রাস্তাঘাটও রাজ্য সরকারে বনোয়া রাস্তা কেটাক বাদ দিলে আন রাস্তা চার কোনো উপায় নাই এই পরিবেশ আমি 15 বছর সহ্য করল আর যদি আমি সহ্য করো বিটিসি আর কেতিয়া উন্নতি নহব আজি আপনার চিন্তা করক কেন্দ্রই রাজ্যক টাকা দিয়ে রাজ্যই বিটিসিক টাকা দিয়ে যেতিয়া নরেন্দ্র মোদী ডাঙরিয়ে আমাক টাকা দিয়ে আমি বিভিন্ন আসনি লম বিনামূলিয়া নাম ভর্তি করো রাস্তা বনাও অরুণোদয় অরুন্ধুতি কনকলতা মহিলা সবলীকরণ আসনি কুশল কোঁয়র বৃদ্ধ পেনশন আসনি ইন্দিরা মেরি বিধবা পেনশন আসনি আপনাদের মোক কোনোবাই একটা আসনির নাম কক যেটো বিটিসি সরকারে বিটিসি রাইজর বাবে করেছে এতিয়া আক রিহন দৈমারে ইয়াত কয় যে মই সহি না পারিলে কোনেও অরুণোদয় না পাব কি রিহন দৈমারি ভগবান নেকি ভগবান নেকি যে তেও সহি না পারিলে কোনেও ইয়াতে আসনি না পাব মহিলা গ্রুপক কয় যে মই সহি না পারিলে 50,000 টাকা নিদিব আরে আমি দি থৈ যাম কেনেকে বাধা দিয়ে দিয়কছন সাম সাম কিমান সাহস আছে ইমান ডাঙৰ কথা কব না পায় আই মাতৃসকলৰ ওচৰত যে মই সহি না মারিলে আসনি না পাব আমি তো ভোট নিদিয়া মানুহকো দিও কারণ আমার টাকাটো নহয় আপোনালোকে সাবন কিনোতেও টকা দিয়ে টুথপেষ্ট কিনোতেও টকা দিয়ে আপোনালোকৰ টকা দিহে সরকার চলে এইটো কি রিহন দৈমারী ঘরের পয়সা দিয়ে মহিলা আত্মসহায়ক গোটক দিব নেকি না অরুণোদয় আসনি রিহন দৈমারিয়ে ঘরের পৰা দিব নাপাই নয় এইবিলাক কথা কোৱাৰ অধিকার আমার কারো নাই নহয় আরে ইমানে যদি পাওয়ার আছে ইমানে যদি আসনি দিব পারা কমসে কম রৌতা ওদালগুড়ি রাস্তাটো ঠিক করে রাখব লাগিছিল আর নিজেও নকলে আমি আহিলেও বেয়া পাই
আকো আমি আহিলে ইয়া ধর্ণা ধর্ণা কিবা কিবি লগাই দিয়ে কাবা কিবা কিবি করি পেলে আরে আমি আহিলে বেয়া পোয়া নিজেও নকরা কেনেকে চলিব সেখানে এতিয়া মই রিহন দৈমারি ডাঙরিয়া কইছো যে আমি এই রাস্তা বনার দায়িত্ব রাজ্য সরকার আর হিমন্ত বিশ্ব শর্মায় লৈছে আপনি কেনেকে বাধা দিয়ে মই চাই অরুণোদয় আসনি উদালগুড়ি সমষ্টির 16,000 লোকর একাউন্টত অরুণোদয় আসনি সোমাব রিহন দৈমারিয়ে কেনেকে বাধা দিয়ে মুখ দেখুয়া মহিলা আত্মসহায়ক গোটে 50,000 টাকা পাব কেনেকে রিহন দৈমারিয়ে বাধা দিয়ে মুখ জনাব এইবিলাক কথা কই লাভ নাই ইমান দিন আমি সমর্থন করেছিল সূর্যর পোহর পালেহে চন্দ্র জিলিকি থাকে থাকে না নাই সূর্যর পোহর না থাকিলে চন্দ্র থাকিব নেকি সূর্যর পোহরত চন্দ্র জিলিকে আকো চান্স পালে সূর্যকে গালি দিব এইটো এনেকুৱা কথা কিবা হব নেকি সেইকাৰণে এইবাৰ মই হাগ্ৰামা মহিলাৰী ডাঙৰিয়াক কৈছো যে ইলেকশ্যনৰ আগত জাতি জনগোষ্ঠীৰ কথা মনত পেলালে নহব আমাৰ যদি বিটিচি এৰিয়াত আমি বাস কৰোঁ আমি যদি ভাৰতীয় নাগৰিক হয় আমি যদি বিটিচি অঞ্চলৰ বাসিন্দা হয় মোক মাটি বাৰী কিনিলে 15 দিনৰ ভিতৰত NOC দিবই লাগিব কোনেও বাধা দিব নোৱাৰে কোনেও বাধা দিব নোৱাৰে এইবিলাক নিয়ম নহব নয় এইবিলাক নিয়মত চলিব নেকি আজি রাজ্য সরকারে নিযুক্তি দিয়ে টেটর নিযুক্তি সবেই গম পায় কেনেকে চাকরি পাব বিটিসিত কেনেকে চাকরি হয় কোনবাই গম পায় নেকি এখন লিস্ট বনাই দিয়ে যা চাকরি দি দিল হরে এনেকা লিস্টর উপর কবাত চাকরি হওয়া নিয়ম আছে নেকি চুকা লড়াবিলাকে কিয় পড়িব লড়াই কিয় এম এ পড়িব লড়াই কিয় বিএ পড়িব যদি পড়া শুনার কোনো ভ্যালুয়ে নাই আর মইতো আচরিত হও অলপতে বিটিআর চুক্তি হল আজি প্রথমবারের বাবে নরেন্দ্র মোদী ডাঙরিয়ায় সকলকে বুজালে যে অসমখন ভাগ ভাগ করিব নালাগে আমি একেলগে থাকো কোনোবা গাঁও যদি উলাই যাব খোঁজে উলাই যাক কোনোবা গাঁও যদি সোমাব খোঁজে সোমাও শান্তিত আর সমন্বয়ের মাজত বিটিসি অঞ্চল ডাঙর হক আগবাড়ি যাব বড়ো ভাষাক সরকারি ভাষার মর্যাদা দিয়া হল বড়ো ভাষা সঞ্চালকলৈ নির্মাণ করা হল আজি চাওঁতে চাওঁতে আনকি বিটিএডিৰ বাহিৰত থকা বড়ো সকলকো স্বায়ত্ত শাসনের অধিকার দিয়া হল আজি বড়ো নেতৃত্বই কলে যে আমি সকলোৱে মিলামিশা কৰি থাকিম এতিয়া হাগ্ৰামা মহিলাৰে কয় যে বিটিআর চুক্তিখন বেয়া আরে বেয়া যদি তুমি কিয় সহি মারিছিলা চুক্তিখনত তুমি কিয় সহি মারিছিলা সেইবিলাকত উত্তর নাই সেইবিলাকত উত্তর নাই সেইকাৰণে রাইজ আপোনালোক এবাৰ নিশ্চিত থাকো এইবাৰ আমি এনেকুৱা এখন সরকার বনাব লাগিব যিখন সরকারে সকলো জাতিৰ সম মর্যাদা আর সম উন্নয়নের বিটিসি অঞ্চলটুক আগুয়াই লৈ যাব পাৰে এইবাৰ এইকাৰণে আমি কৈছো ভাৰতীয় জনতা পাৰ্টিয়ে রাইজক প্রতিশ্রুতি দিছে এইবাৰ আমার লক্ষ্য এটাই কোকরাঝারত বিজেপির সরকার প্রতিষ্ঠা হব লাগিব যাতে সকলো জাতি উপজাতির উন্নয়ন হব পাৰে আজি ভারতীয় জনতা পার্টি সরকারখনে যা 4.5 বছর আমি জাতিটোর বাবে অসমখনৰ বাবে এটা এটাকৈ আমি কাম কৰিছো সমস্যাবিলাক সমাধান কৰিছো কোভিড-19ৰ পৰিবেশৰ মাজতো সরকারী কর্মচারী দরমহা এদিনলৈ কৰ্তন কৰা নাই উন্নয়নৰ পৰিবেশ চলি আছে আজি কোভিড-19ৰ পৰিবেশৰ মাজতো এইবাৰ আমি অসমত 7,00,000 ল'ৰা ছোৱালীক বিনামূলীয়া নামভৰ্তি কৰাৰ আমি সুবিধা কৰি দিছোঁ ক্লাছ 8লৈকে বিনামূলীয়া কিতাপ আছিল আমি 11-12লৈকে বিনামূলীয়া কিতাপ কৰি দিলোঁ এইবাৰ যিমান ল'ৰা ছোৱালীয়ে ডিগ্ৰীত এডমিশ্যন লৈছে 3,00,000 ল'ৰা ছোৱালী চবৰ বেংক একাউণ্টত কিতাপ কিনিবৰ কাৰণে আমি 1,500 টকা আমি পঠাই দিয়াৰ সিদ্ধান্ত লৈছোঁ তাৰমানে ডিগ্ৰীলৈকে ক্লাছ 1ৰ পৰা
डिग्री लैके किताब किनार बाबे देउताक माके टका दिबो नालागे कलेजत नाम भर्तिर कारणे टका दिबो नालागे आजि अटल अमृत अभियान होल आयुष्मान भारत आँचनी होल आरु आमार सरकार नेतृत्वत आजि अहोमर राइजक आमि बिनामूलिया कोइ साउल दियार आँचनीर काम आरम्भ करिलु एतिया मय अलप आगते रौतात आसिलु मो कैसे सर आम तो 35 के जी चाउल नपाओ आमार कम कम कोई चाउल दिए इतो कम कम कोई दिए निके पूरा पाए ना कम पाए पूरा पाए ना कम पाए डांगर करी कोई भय करबा ना लागे पूरा पाए ना कम पाए आदि आपुना लुके साओ पिठाखन राइजर बाबे नरेंद्र मोदी पठाइसे आरो आमार बीपीएफ इयाक मेकुरी दरे पिठाखन साइडर पर काटी आसे राइजर बाबे दिया बस्तु तेलुके काटी आसे राइजर हाथत पड़ दिया ना आमार सरकार आहक बीटीसी राइजे दिसपुर पठवा सम्पूर्ण चाउल पार दायित्व आम लम जाते कौ चाउल कटिब नारे राइज आज आम आरम्भ करल अरुणज्योति आँचनी जे छाली जो बिया है देवतक माके सकुए सोन दु नारे आम सिद्धान ललो जे लरा छोवालीर बिया होले बियाखन रेजिस्टार करिले आमी 40,000 टका दिम जाते एक तोला खुन सरकारे सरकार टकारे किनी आमी छोवालीजनीक विदाय दिब पारु आगते बृद्ध पेंशन लय काजिया आमी कलो सब 60 बसर ऊपर मानुक बृद्ध पेंशन दियक धनी दुखिया साबो ना लागे विधवा पेंशन आमी कलो सकलो विधवा महिलाक पेंशन दियक आजि 8,000 नामघर मंदिर माह यार आम आढ़ लाख टको दियार आँचनी लैसो मैं अलग आगते रौतात कैसो बीटीसी अंचल जिमान नामघर आसे मंदिर आसे बाथो मंदिर आसे गुटेबात आम ये उन्नयन रास्ता लम तार आम आपनश्रुति दी आत्मसहार गोट हल 25,000 टका प्रथम बस आम दिल এইবার আমি 50,000 টাকা কই দিয়ার সিদ্ধান্ত লৈছো আজি অরুণোদয় আসনির জৰিয়তে 20 লাখ পৰিয়ালে 830 টাকা কই সদায় বেংকৰ একাউণ্টত প্ৰত্যেক মাহত পাব 22 তারিখে অসমৰ কাৰণে আৰম্ভ হ'ব বিটিসি ইলেকশন হৈ যোৱাৰ পিছত আমি বিটিসি অঞ্চলতো অরুণোদয় আসনির কাম আমি আৰম্ভ কৰি আজি গুটেই অসমত रास्ता घाट स्कूल कलेज किधरणे जिलिकी उठिछे आपोनालोके निजे देखा पाइछे किन्तु आमार बीटीसी अंचलत जी धरणे कामकाज हबो लागिसिल आजि सेइ धरणे कामकाज हुआ नाइ आजि सकलो जाति उपजातिर मानुहे निरापत्तार अभाव अनुभव करे मुख फुटाय कथा कबो नोवारे स्वाधीनता नाइ जे कले बा कि हबो एइ धरणर परिबेख एटात আমি সদায় জিয়াই থাকিব নোৱাৰো 15 বছৰৰ অন্ধকাৰৰ কলিয়া ধাৰ অতৰাই বিটিসি অঞ্চলত আমি খুৰুজৰ পোহৰ আনিবই লাগিব এ আমাৰ ৰাইজে সংকল্প ল'ব লাগিব বহুত হৈ গ'ল 15টা বছৰ 15 বছৰ বহুত হৈ গ'ল 15 বছৰ বহুত সহ্য কৰা গ'ল আৰু সম্ভৱ নহয় मैं राइजक आहवान जानम जे इलेक्शन आगत बीपीएफ दल किसुमान स्टैंडार्ड फर्मुला आस इलेक्शन आगत प्रत्येक जाति उपजातिर मानुक स्टेजर सम्मुख नृत्य कराय गान देखुवाय अरे गान नृत्य तो साम किन्तु लरा छोवाली चाकरी केटा कोने पाव हेतु हिसाब तो दिब लागिब माटि बारी किना बेचा करिब पारिम ना नाइ हेतु तो हिसाब दिब लागिब যদি আমার প্রত্যেক জনগোষ্ঠী লড়াই চাকরি সুবিধা পাব পারে প্রত্যেক জনগোষ্ঠীয়ে মাটি কিনা বেচা করব পারে তেতলে আমি এনেই নিজে নাচ গান করিম আমার মনটো ফুর্তিত থাকিব মানুহক দবাই পেলাই মানুহক হেসা মারি ফুর্তি করিলে কোনোবাই হাহিব পারে নেকি কোনোবাই ফুর্তি করিব পারে নেকি আজি নিজৰ ভাষার অধিকার নাই সংস্কৃতির অধিকার নাই এই ধরনের কথা নচলে নহয় আজি মই তো মাঝে মাঝে বিপিএফ দলক কও
सरकार जे नरेन्द्र मोदी आम टका कटा पठाय आमी जे अरुणोदय अरुणज्योति स्वयं बिनामूलिया किताब पत्र आमी बिनामूलिया नाम भर्ती इमान आँचनी लौ बीटीएडीत पठवा एक हजार कोटी टका बसर सीट हिसाब कत बजेट बक्तृता ना कोनो मानुहक नजनाय जे कुनटो टका शिक्षात जाब कुनटो टका स्वास्थ्यत जाब बीटीसी बजेट एखन हब लागे ना नाय बजेट बक्तृता कोनोबाय दिब लागे ना नाय बजेट दसटा आँचनिर कथा कब लागे ना नाय क्या भिसी दी ने कि दी खाली पेट सोमाय सोमाय ऊल् ना जाए तार कि अद्भुत बस्तु बनाई मैं कब नोले तो खब पारि ऊलब नारी और बमि करा दी लगे एबार भोटे दी एने बमि कर लगे जिंदगी खा सह नक कि बनाय दी बोले भिसी दिशे करो कि बस्तु यू कर्पा जन्म दिले कोनो इलेक्शन ना एक ना बोले मोर पार्टी मानुक लिसी डिसी हो गल इनके समाज चले निकी आम तो सर कम हम पंचायत इलेक्शन हम लगे म्यूनिसिपालिटी इलेक्शन हम लगे बोले चीफ आरे बाबा कौन सा चीफ तुम जो दुखिया मानव उन्नति कौन सा चीफ है प्रधानमंत्री क्यों मैं राइजर सेवक हाग्रामा महिला क्यों मैं चीफ कि बस्तु कि माल है बस्तु तो किनेको सिस्टेम नचले नत सब सेवक हम लगे नरेन्द्र मोदी डांगरिया बुझा दी से राइजर सेवक हम लगे इतना आजिकाल भारत परिवर्तन हो गल इतना चीफ टीप नचले दिन पुराना हो गल पुराना नोट जनेकवा पुराना ये चलि गल नतुनको नचले বিটিসিত যোনে মুখ্য কার্যবাহী সদস্য হব সি রাইজর তলত থাকিব লাগিব রাইজর উপরত থাকা আর দিন পার হয়ে গেল রাইজর তলত থাকিব লাগিব রাইজর কথা শুনিব লাগিব প্রত্যেকটো টকার বছরত হিসাব দিব লাগিব প্রত্যেকটো পুঁজির হিসাব দিব লাগিব রাস্তা ঘাটৰ সমান উন্নয়ন কৰিব লাগিব বিটিসিত সকলো জাতি উপজাতি লড়া ছোৱালীয়ে মনৰ আনন্দৰে বিটিসি বাখি বুলি কৈ গৌৰৱ অনুভৱ কৰিব লাগিব আজি এটা নতুন দিনৰ আমি আৰম্ভণি কৰিব লাগিব প্ৰত্যেকটো জাতি উপজাতিৰ জাতীয় বীৰসকলক আমি সন্মান দিব লাগিব প্ৰত্যেকটো সংস্কৃতিক আমি আগুৱাই লৈ যাব লাগিব তেতিয়াহে এই বিটিসিখন এখন ধুনীয়া ফুলনি বাগিচাৰ দৰে ই জিলিকি থাকিব শ্ৰদ্ধা ৰাইজ এই ইলেকচনত আপোনালোকে ভুল নকৰিব তেওঁলোকে এটাই জানে যে ৰাইজক কথা পাতিব নালাগে মাজৰ মানুহ কিছুমানক কথা পাতিলে হৈ গ'ল তেওঁলোকৰ সিস্টেমটো পাব্লিকৰ লগত নাই মাজৰ মানুহৰ লগত মুদি ডাঙৰিয়াই কৈ আছে যে সরকার আর রাইজর সম্পর্ক ডাইরেক্ট হব লাগে বিটিসি রাইজর আর সরকার সম্পর্ক বাদ দিয়ক কোনেও নাজানে বিটিসি কেনেকে চলি আছে বাসকার মানুষ ওদালগুড়ি মানুষ আমাক কাগজ লৈ যায় মই ভাবো বাবা তোমালোকে এবার কোকরাঝারত নোযোৱা নেকি বোলে স্যার তাতে আমি গৈ একো পাত্তা নাপাও কেনেকে কি হয় আমি গমেই নাপাও কেনেকে কি হয় আমি নাজানো স্যার কিবা এটা করে দিয়ে যদি আপনি করে দিয়ক বিজেপিয়ে করে দিয়ক আর আমি আর বেলেগর পৰা নাপাও আজি আপোনালোকে ইয়াত আছে কওকচোন যে সরকারি ঘর কোনোবাই পয়সা নিদিয়াকৈ বিটিসি পাইছে নেকি আজিলৈকে ঠিক আছে মই কলো কোনো বিজেপি মই আছো বুলি কব নালাগে বিনা পয়সাত সরকারি ঘর পোৱা দুই তিনজন মানুহ হাত দাঙকচোন বিনা পয়সাত পয়সা দি নয় বিনা পয়সা এটকাও ঘোষ নিদিয়াকৈ কেইজনে পাইছে সরকারি ঘর এটকাও ঘোষ নিদিয়াকৈ কেইজনে পাইছে সরকারি ঘর কিবা অলপ দিবই লাগে নহয় জানো কোনোবাই বিনা পয়সাত পায় নেকি এতিয়া চাওকচোন প্রধানমন্ত্রীয়ে ঘর পঠালে আপোনালোকৰ কাৰণে আর মাজত দালাল কেইটাই পয়সা খাব এটো কোনোবাই বিশ্বাস কৰিব পাৰিব নেকি কোনোবাই মানিব পাৰিব নেকি সেইকাৰণে রাইজ এইবার আমি সিদ্ধান্ত লব লাগিব প্রধানমন্ত্রী আমার কারণে যি পঠাব সে আমার একাউন্ট ডাইরেক্ট আহিব লাগিব মাজত কোনো সমাব নোৱাৰিব আমি সিদ্ধান্ত লব লাগিব
এইবিলাক ভি সি ডি সি আর এইবিলাক নচলিব কি ভি সি ডি সি এ কয় না ডি সি এস বি এ কয় মানে বুঝিয়ে নাপাও এই কি বস্তু এইবিলাক লৈ আহিছে মানে 2001 সনের পর এম এল এ হয়ে আছো কেতিয়াও মানে জালুকবাড়ির কি ভি সি ডি সি শুনা নাই ভাই কয় বোলে একটা হাগে মাই ঢাকে বনাই দিয়ে সিহতে হয়ে যাব পারে এই কি মাল হয় নিজে নিজে হয়ে গলো আর রাইজে তো ভোট দিব লাগিব নয় কোম্বাই কিবা হবর কারণে ভোট দিছে নাকি কোম্বাই আহি নকয় নেকি মানে ভি সি ডি সি বলে কয় না নকয় এইবার এনেকা ভি সি ডি সি করিম ইলেকশনের ভি সি ডি সি কয় ডি সি এস পির ওসর পাবগে যে যান খালি হিসাব লগাই দিয়া এইবিল সিস্টেম নচলিব মোক কৈছে ভি সি ডি সি বিলাক বোলে প্যাডবিল বহুত ডর ডর হয়ে যায় তো সুমাই থাকে উলাই না যায় এবার আমি সব উলিয়াব লাগিব দেই আপনাদের ভয়টয় না খাব ভয়টয় সিস্টেম নাই এই যে রিহন দর্মেরে কয় মূর সহি মারিলে দিয়ে তেওঁ সহি থাকে না নাই তারে হিসাব নাই আর কি বেলেগর সহি কথা কয় নিজরে সহি থাকে না নাই হিসাব নাই আগে বেলেগর সহি মারিব যায় অদ্ভুত অদ্ভুত কথা কিছু কই থাকে বোলে মহিলা আমার মিটিং আহিব লাগিব নহলে টকা নাপাবি আরে এইবিল কি নিয়ম এইবিল এনেকা নিয়ম হব পারে নাকি যাক ভাল পায় তাক যাব যাক ভোট যাক মনত ভাল পায় তাক ভোট দিব ভোট দিয়ার স্বাধীনতা তো মানুষে পাব লাগিব নহে আজি বিটিসি অঞ্চলত 15 বছরের মূরত রাইজে একটা সুযোগ পাইছে মাজর মানুষবিল কথা নুশুনিব ইয়ার টাকা পয়সা আমার বিধানসভা ইলেকশনের আগতে ওদালগুড়ি হসপিটাল 200 বেডেড করে আমি নির্মাণ করিম আর রৌতা ওদালগুড়ি রাস্তাটা আপনাদের দুই দিন আগে দেখব কাম আরম্ভ হয়ে যাব কাম শেষ হয়ে যাব একদম 100% হয়ে যাব এই জন্য আপনাদের টেনশন খাব না লাগে মূলত আকো এবার কব আপনাদের কারণে মুনি ডাঙরিয়া গম পাব লাগিব যে ওদালগুড়ি এবার পরিবেশ বেলেগ ভৈরবকুণ্ডর পরিবেশ বেলেগ ধনশিরির পরিবেশ বেলেগ মূলত একেলগে কব ভারত মাতা কি ভারত মাতা কি ভারত মাতা কি